একাদশ শ্রেণীর অসমীয়া বিষয় সাহিত্য সৌরভের অন্তর্গত তৃতীয় কবিতা। কবিতার শিরোনাম ধনবর আর রতনী, লেখক লক্ষ্মীনাথ বেজবরুয়া। নমস্কার, মই দিগন্ত। আজি আমি এই ভিডিওটির মাধ্যমে ধনবর আর রতনী শীর্ষক কবিতাটির পাঠভিত্তিক প্রশ্নোত্তর, শেষত কেটামান দরকারি আর অতিরিক্ত প্রশ্নোত্তর আলোচনা করেম। প্রশ্নোত্তর সমূহ ভালদরে আয়ত্ত করবল তোমালে এই ভিডিওটি সম্পূর্ণ করে শেষলকে চাবা। ভিডিওটির উপকৃত হলে ভিডিওটি লাইক আর শেয়ার করবা। চ্যানেলটি যদি সাবস্ক্রাইব করা নাই, দরকারি আর তথ্য সমৃদ্ধ ভিডিও নোটিফিকেশন পাবলে চ্যানেলটি সাবস্ক্রাইব করে লওয়া। তোমালোকর অসমীয়া পাঠ্যপুথির ধনর ব্যবহার, অসমত মহাত্মা গান্ধীর পোন প্রথম পদার্পণ, গৌরব, কিতাবর কথা আদি পাঠর সকল প্রশ্নোত্তর আলোচনা করা ভিডিওর লিঙ্ক ডেসক্রিপশনত আছে। ভিডিও সমূহ যদি চা নাই চাই লবা, তোমালোকর প্রস্তুতি করাত সহায় হব। বলা এটা বেশি পলম নকরি আজির প্রশ্নোত্তর সমূহ আলোচনা কর। প্রথমতে আমি পাঠভিত্তিক প্রশ্নোত্তর সমূহ আলোচনা করি। ক অংশত আছে অতি চমু প্রশ্ন, প্রতিটি প্রশ্নের মূল্যাঙ্ক এক নম্বর। ক অংশর এক নম্বর প্রশ্নটি হল লক্ষ্মীনাথ বেজবরুয়ার কবিতা পুথি দুখনের নাম লিখা। উত্তরটি হব লক্ষ্মীনাথ বেজবরুয়ার কবিতা পুথি দুখনের নাম হল কদমকলি আর পদুমকলি। দুই নম্বর প্রশ্ন, লক্ষ্মীনাথ বেজবরুয়ার আত্মজীবনীখনের নাম কি? উত্তরটি হল লক্ষ্মীনাথ বেজবরুয়ার আত্মজীবনীখনের নাম হল মোর জীবন সুয়রণ। তিনি নম্বর প্রশ্ন, অসমীয়া সাহিত্যত চুটি গল্পর জনক বলে কাক কোয়া হয়? উত্তরটি হল অসমীয়া সাহিত্যত চুটি গল্পর জনক বলে লক্ষ্মীনাথ বেজবরুয়া কোয়া হয়। চারি নম্বর প্রশ্ন, লক্ষ্মীনাথ বেজবরুয়ায় রচনা করা চুটি গল্প পুথি এখনের নাম লিখা। উত্তরটি হল লক্ষ্মীনাথ বেজবরুয়ায় রচনা করা চুটি গল্পর পুথি এখনের নাম হল সাধুকথার কু। পাঁচ নম্বর প্রশ্ন, বাহী আলোচনীখন কোনে সম্পাদনা করেছিল? উত্তরটি হল বাহী আলোচনীখন লক্ষ্মীনাথ বেজবরুয়ায় সম্পাদনা করেছিল। খ অংশত আছে চমু প্রশ্ন, প্রতিটি প্রশ্নের মূল্যাঙ্ক দুই অথবা তিনি নম্বর। খ অংশর এক নম্বর প্রশ্নটি হল মালিতা কি, ইংরাজিত ইয়াক কি বুলি কোয়া হয়? উত্তরটি হল মালিতা বুলিলে আখ্যানমূলক গীতি কবিতাক বুঝায়, ইয়াক ইংরাজিত বেলাত বুলি কোয়া হয়। বেলাত কি তোমালোকে জ্ঞাত নিশ্চয়, ক্লাস্টনের দ্য টেল অফ কাস্টার্ডি ড্রেগন কবিতাটো এইটো এটা বেলাত আধির কবিতা। দুই নম্বর প্রশ্ন, ধনবর আর রতনী কোন? উত্তরটি হল ধনবর আর রতনী রহরাজ লক্ষ্মীনাথ বেজবরুয়ার কবিতার দুটা কাল্পনিক চরিত্র। ধনবর আর রতনী এহাল প্রেমিক প্রেমিকা। ধনবরের ঘর দিশমুখত আর রতনীর ঘর ধনখিরিমুখত। তিনি নম্বর প্রশ্ন, বোপাই মোর লুই তৈ সামরি লওয়া মোক বলে কোনে কিয় কৈছে? উত্তরটি হল উক্ত কথাখারর বক্তা হল ধনবর, তেওঁর প্রেমিকা রতনীর বীর সহিব নোৱাৰি জিয়াই থাকিবলৈ অনিচ্ছা প্রকাশ করে ব্রহ্মপুত্রার পারত ধনবরে এনেদরে বিলাপ করেছে। চারি নম্বর প্রশ্ন, রতনীক তুলিলে মাক বাপেকে ধনায়ের কালসতরু করে, রতনীক কিয় ধনায়ের কালসতরু বলে কোয়া হয়েছে? উত্তরটি হল ধনবর আর রতনীর মাজত থকা গভীর প্রেমর কথা গম পাই রতনীর মাক বাপেকে ধনবরের পর রতনীক আঁতরাই লৈ গৈছিল। সেই বেজরতে ধনবর ভাগি পড়েছিল আর রতনীর বিরহত বরলুইটত জাপ দি আত্মহত্যা করে, সেইভাবে রতনীক ধনবরের কালসতরু বলে কোয়া হয়েছে। পাঁচ নম্বর প্রশ্ন, পারতে কান্দিছে ধনবর দুখিয়া, ধনবরে কিয় কান্দিছে? উত্তরটি হল ধনবর আর রতনীর মাজত প্রেমর উন্মেষ হয়েছিল যদিও রতনীর মাক দেউতাকে সিহতর প্রেমক গুরুত্ব নিদি রতনীক লগত লৈ অহা বাটেরে গুছি যায়, ফলত ধনবরে রতনীর বিরহত লুইটর পারত বহি কান্দিছে। এতিয়া আমি গংখলৈ আগবাড়ো। গংখত আছে দীঘল প্রশ্ন, প্রতিটি প্রশ্নের মূল্যাঙ্ক চারি অথবা পাঁচ নম্বর। গংখর এক নম্বর প্রশ্নটি হল ধনবর আর রতনী কবিতাটির কাহিনী ভাগ সংক্ষেপে বর্ণনা করা। উত্তরটি হল লক্ষ্মীনাথ বেজবরুয়ার ধনবর আর রতনী কবিতাটি এটা মালিতা। এই মালিতাত ধনবর আর রতনী নামর প্রেমিক প্রেমিকা হলর অবিচল প্রেমর কারুণ্য সাংগীতিক ভাষাত প্রকাশ পাইছে। ধনবরের ঘর দিশমুখত আর রতনীর ঘর ধনখিরিমুখত। মাক বাপেকর সহ রতনী ধনখিরিমুখর ঘরেরপর উজাই আহি কিছুদিন ধনবরতর ঘরত আহিল। সেই সময়তে দুয়োরে মাজত প্রেমর উন্মেষ ঘটে। ধনবরে রতনীক নিজের হৃদয়ত নিগাজিক ঠাই দিলে। এদিন মাক বাপেকর সহ রতনী নিজ ঘরলে উভতি গল। রতনীর অনুপস্থিতিত ধনবরে ব্রহ্মপুত্রর পারত বহি কান্দি কান্দি বিলাপ করবলে ধরলে। রতনী যার পিছত ধনবরের বুকু উদং হয়ে পড়ল। ধনবরের বাবে রতনী আছিল সর্বোচ্চ, রতনীর অবিহনে তেও জিয়াই থাকিবলে অপরাগ হল। সে রতনীক হেরুয়ার বেজারত ধনবরে বরলুইটত জাপ দিয়ে আত্মহত্যা করে।
ধনবৰৰ আত্মজাহে পৃথিৱীত শোকৰ বিননি এৰি থৈ গ'ল। দুই নম্বৰ প্ৰশ্ন, ধনবৰ আৰু ৰতনী কবিতাটোত ধনবৰে কেনেদৰে বিলাপ কৰিছে? উত্তৰটো মন কৰিবা। ধনবৰ আৰু ৰতনী কবিতাটোৰ মাজেৰে ধনবৰ আৰু ৰতনীৰ মাজত থকা গভীৰ প্ৰেমৰ ভাষ্য প্ৰকাশ পাইছে। কবিতাটিত ৰতনীয়ে ধনবৰক এৰি গুচি যোৱাত ধনবৰে বিচ্ছেদ বেদনাত শোকাকুল হৈ বিলাপ কৰিছে। ৰতনী নামৰ এজনী গাভৰুৱে এবাৰ মাক দেউতাকৰ সৈতে ধনখিৰিমুখৰ ঘৰৰ পৰা দিশমুখলৈ ওজাই আহি ধনবৰহঁতৰ ঘৰলৈ আহে। ইয়াতে দেখা ধনবৰ আৰু যুৱতী ৰতনী দুয়োৰে মাজত প্ৰেমৰ উন্মেষ হৈছিল। কিন্তু এদিন বুকুৰ মাধুৰী হৈ অহা ৰতনীয়ে ধনবৰৰ হৃদয় শূন্য কৰি মাক দেউতাকৰ সৈতে অহা বাটেৰে গুচি যায়। ৰতনী গুচি যোৱাত ৰতনীৰ বিৰহত ধনবৰ শোকাকুল হৈ পৰে। ৰতনীৰ অনুপস্থিতিত ধনবৰে ব্ৰহ্মপুত্ৰৰ পাৰত বহি কান্দি কান্দি বিলাপ কৰিবলৈ ধৰিলে। সমগ্ৰ কবিতাটোতে এনে বিলাপৰ বৰ্ণনা আছে। ৰতনীৰ বাবে অশেষ কষ্ট ত্যাগ কৰিবলৈও ধনবৰ প্ৰস্তুত হৈছে। ৰতনী নোহোৱাত ধনবৰে কান্দিছে। ৰতনীৰ বেজাৰ ধনবৰে সহিব পৰা নাই, সেয়েহে বিলাপৰ মাজেৰে ধনবৰে নিজৰ সুপ্ত বেদনাৰ প্ৰকাশ কৰিছে। তিনি নম্বৰ প্ৰশ্ন, ৰতনীৰ প্ৰতি ধনবৰৰ প্ৰেমৰ কিদৰে প্ৰকাশ ঘটিছে বৰ্ণনা কৰা। উত্তৰটো হ'ল, ধনবৰ আৰু ৰতনী কবিতাটো এটা মালিতা। মালিতাটোৰ মাজেৰে ধনবৰৰ কাৰুণত্ব প্ৰকাশ পাইছে। ধনখিৰিমুখৰ ৰতনী মাক বাপেকৰ সৈতে কিছুদিন ধনবৰহঁতৰ ঘৰত থকাৰ সময়তে দুয়োৰে মাজত প্ৰেমৰ উন্মেষ ঘটে। দুয়োৰে মাজত থকা প্ৰেমৰ কথা গম পাই ৰতনীৰ মাক বাপেকে ঘৰলৈ লৈ গ'ল। ধনবৰ ভাগি পৰিল, কাৰণ ৰতনী যোৱাৰ পিছত ধনবৰৰ বুকু উদং হৈ পৰিছিল। ধনবৰৰ বাবে ৰতনী আছিল সৰ্বস্ব। তেওঁ লুইতৰ পাৰত বহি বিলাপ কৰিবলৈ ধৰিলে। ৰতনীৰ অবিহনে ধনবৰৰ জীৱন যেন অপৰাধ। মনৰ বেজৰত সেন্দুৰী টিঙত বহি উটি যোৱা ৰতনীক কালসতৰু বুলি কয়, কিয়নো প্ৰথমে ভালপোৱা দি পিছত বুকুৰ কামিহাৰ ভাঙি ৰতনী আঁতৰি গৈছে, যাৰ বাবে ধনবৰৰ জীয়াই থকাৰ হেঁপাহ নোহোৱা হৈছে। লুইতৰ পাৰত বিননি জুৰি অৱশেষত ৰতনীৰ বেজাৰতে ধনবৰে বৰলুইতত জাপ দি আত্মহত্যা কৰে। ধনবৰৰ আত্মজাহে পৃথিৱীত শোকৰ বিননি এৰি থৈ গ'ল। চাৰি নম্বৰ প্ৰশ্ন, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। ক নম্বৰ, গঙতে এৰিলৈ গঙাৰে চিলনি, বালিতে এৰিলৈ খুৰা, সেন্দুৰী টিঙত বহি উটি গ'লে, ৰতনী ধনাইৰ পৰা। উত্তৰটো মন কৰিবা। প্ৰথমতে প্ৰসংগ। উক্ত কবিতাভাকি আমাৰ পাঠ্যপুথি সাহিত্য সৰোবৰ অন্তৰ্গত ধনবৰ আৰু ৰতনী নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে। সংগতি, ৰতনীৰ প্ৰতি ধনবৰৰ মনত উন্মেষ হোৱা গভীৰ প্ৰেমৰ ছবি কবিতাভাকিৰ মাজেৰে প্ৰকাশিত হৈছে। এতিয়া ব্যাখ্যা। ধনখিৰিমুখৰ ৰতনী মাক বাপেকৰ সৈতে কিছুদিন ধনবৰহঁতৰ ঘৰত থকাৰ সময়তে দুয়োৰে মাজত প্ৰেমৰ উন্মেষ ঘটে। দুয়োৰে মাজত থকা প্ৰেমৰ কথা গম পাই ৰতনীৰ মাক বাপেকে ঘৰলৈ লৈ গ'ল। ধনবৰ ভাগি পৰিল, লুইতৰ পাৰত বহি বিলাপ কৰিবলৈ ধৰিলে। ৰতনীৰ অবিহনে ধনবৰৰ জীৱন যেন অপৰাগ। মনৰ বেজাৰত সেন্দুৰী টিঙত বহি উটি যোৱা ৰতনীক কালসতৰু বুলি কয়, কিয়নো প্ৰথমে ভালপোৱা দি পিছত বুকুৰ কামিহাৰ ভাঙি ৰতনী আঁতৰি গৈছে, যাৰ বাবে ধনবৰৰ জীয়াই থকাৰ হেঁপাহ নোহোৱা হৈছে। লুইতৰ পাৰত বিননি জুৰি অৱশেষত ৰতনীৰ বেজাৰত ধনবৰ বৰলুইতত যা গৈছে। ধনবৰৰ বিলাপত ৰতনীৰ প্ৰতি গভীৰ প্ৰেম প্ৰকাশ পাইছে। শ নম্বৰ, ফুটুকাৰ তলতে জখিনী ছোৱালী টুকটুক চাপৰি পায়, ধনাৰ চাতে ৰতনী নাই ঐ, কোনে তাৰ মুখলৈ চায়। উত্তৰটো মন কৰিবা। প্ৰথমতে প্ৰসংগ। উক্ত কবিতাভাকি আমাৰ পাঠ্যপুথি সাহিত্য সৰোবৰ অন্তৰ্গত ধনবৰ আৰু ৰতনী নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে। সংগতি, কবিতাভাকিৰ মাজেদি ৰতনীয়ে ধনবৰক এৰি গুচি যোৱাত বিচ্ছেদ বেদনাত শোকাকুল হোৱা ধনবৰৰ বিলাপ প্ৰকাশ পাইছে। এতিয়া ব্যাখ্যা। ৰতনীয়ে ধনখিৰি মুখৰে উজাই আহি দিশমুখৰ ধনবৰহঁতৰ ঘৰত কিছুদিন থকাত ধনবৰ আৰু ৰতনীৰ মাজত প্ৰেম হয়। কিন্তু কিছুদিন পিছত মাক দেউতাকৰ লগত ধনবৰক এৰি ৰতনী গুচি যোৱাত ধনবৰ শোকত ত্ৰিয়মান হয়। তেওঁ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত বহি আপোন মনেৰে শোক কৰি থাকে। ফুটুকনি হাবিত যেন ভূতপ্ৰেত ৰূপী জখিনী ছোৱালীয়ে টুকটুক হাত চাপৰি বাই ফুৰা দেখিছে, কিন্তু ৰতনী নথকাৰ বাবে তালৈ কাৰো দৃষ্টি পৰা নাই। পাঠভিত্তিক প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ। এতিয়া আমি কেইটামান ভিতৰুৱা, দৰকাৰী আৰু অতি চমু প্ৰশ্ন আলোচনা কৰিম। প্ৰতিটো প্ৰশ্নৰ মূল্যাংক এক নম্বৰ। এক নম্বৰ প্ৰশ্নটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম ক'ত আৰু কেতিয়া হৈছিল? উত্তৰটো হ'ব, লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম 1866 চনত নগাঁও জিলাৰ আহতগুৰিত হৈছিল। দুই নম্বৰ প্ৰশ্ন,
লক্ষ্মীনাথ বেজবৰুৱাৰ পিতৃৰ নাম কি? উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱাৰ পিতৃৰ নাম দীননাথ বেজবৰুৱা। তিনি নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি? উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম হ'ল পদুম কুঁৱৰী। চাৰি নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাৰ হাস্য ৰসাত্মক পুথি কেইখনমানৰ নাম লিখা। উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱাৰ হাস্য ৰসাত্মক পুথি কেইখনমানৰ নাম হ'ল কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা, কৃপাবৰ বৰুৱাৰ উভতনি, কৃপাবৰ বৰুৱাৰ হাৱৰ বুৰবুৰণি, বৰবৰুৱাৰ বুলনি। পাঁচ নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাৰ চুটিগল্পৰ পুথি কেইখনৰ নাম লিখা। উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ চুটিগল্পৰ পুথি কেইখনৰ নাম হ'ল সুৰভি, সাধুকথাৰ কুকি, জোনবিৰি, কেহুকলি। ছয় নম্বৰ, লক্ষ্মীনাথ বেজবৰুৱাৰ সাধুকথা পুথি কেইখনৰ নাম লিখা। উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ সাধুকথাৰ পুথি কেইখনৰ নাম হ'ল বুঢ়িয়াৰ সাধু, জুনুকা, ককা দেউতা আৰু নাতি ল'ৰা। সাত নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাৰ জীয়নী পুথি কেইখনৰ নাম লিখা। উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ জীয়নী পুথি কেইখনৰ নাম হ'ল দীননাথ বেজবৰুৱাৰ সংক্ষিপ্ত জীৱন চৰিত্ৰ, শ্ৰী শ্ৰী শংকৰদেৱ, মহাপুৰুষ শ্ৰী শংকৰদেৱ আৰু শ্ৰী মাধৱদেৱ। আঠ নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাৰ আলোচনামূলক গ্ৰন্থ কেইখনৰ নাম লিখা। উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ আলোচনামূলক গ্ৰন্থ কেইখনৰ নাম হ'ল দ্য ৰিলিজন অফ লাভ এণ্ড ডিভোচন, শ্ৰীকৃষ্ণ কথা, কামত কৃতিত্ব লভিবৰ সংকেত, ভাগৱত কথা। ন নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱা কিমান চনৰ অসম সাহিত্য সভাৰ সভাপতি আছিল? উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱা অসম সাহিত্য সভাৰ 1924 চনৰ গুৱাহাটী অধিৱেশনৰ সভাপতি হৈছিল। দহ নম্বৰ প্ৰশ্ন, ভাতি শব্দৰ অৰ্থ কি? উত্তৰটো হ'ল ভাতি শব্দৰ অৰ্থ হৈছে উজনিৰ বিপৰীত, নৈৰ সোঁতৰ দিশ। এঘাৰ নম্বৰ প্ৰশ্ন, মাধুৰী শব্দৰ অৰ্থ কি? উত্তৰটো হ'ল মাধুৰী শব্দৰ অৰ্থ হৈছে মধুৰ গুণ, সৌন্দৰ্য। বাৰ নম্বৰ প্ৰশ্ন, শাখিনী শব্দৰ অৰ্থ কি? উত্তৰটো হ'ল শাখিনী শব্দৰ অৰ্থ হৈছে কুলক্ষণী তিৰোতা। তেৰ নম্বৰ প্ৰশ্ন, কুটেখাল শব্দৰ অৰ্থ কি? উত্তৰটো হ'ল কুটেখাল শব্দৰ অৰ্থ হৈছে কপটীয়া। চৈধ্য নম্বৰ প্ৰশ্ন, কালসতৰু শব্দৰ অৰ্থ কি? উত্তৰটো হ'ব খৰ সতৰু। পোন্ধৰ নম্বৰ প্ৰশ্ন, বৰাপ শব্দৰ অৰ্থ কি? উত্তৰটো হ'ব বক কৰিব। ষোল্ল নম্বৰ প্ৰশ্ন, সাগৰী শব্দৰ অৰ্থ কি? উত্তৰটো হ'ব এবিধ তৃণজাতীয় উদ্ভিদ। সোতৰ নম্বৰ প্ৰশ্ন, জাজি শব্দৰ অৰ্থ কি? উত্তৰটো হ'ব উটি অহা বস্তুৰ থোক। ওঠৰ নম্বৰ প্ৰশ্ন, ধনবৰৰ আত্মজাহে পৃথিৱীত কি এৰি থৈ গ'ল? উত্তৰটো হ'ল ধনবৰৰ আত্মজাহে পৃথিৱীত শোকৰ বিননি এৰি থৈ গ'ল। পাঠভিত্তিক প্ৰশ্নোত্তৰৰ লগতে ভিতৰুৱা প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ। ডেছক্ৰিপশ্যনত লিংক এটা আছে, তাৰ পৰা তোমালোকে প্ৰশ্নোত্তৰসমূহ লিখি ল'ব পাৰিবা। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ চিলেবাছত থকা প্ৰতিটো গল্প আৰু কবিতাৰ সাৰাংশ, শাৰী অনুসাৰে অসমলৈ ব্যাখ্যা, পাঠভিত্তিক প্ৰশ্নোত্তৰ, চুটি প্ৰশ্নোত্তৰ, দীঘল প্ৰশ্নোত্তৰ, পৰীক্ষাৰ বাবে সকলো দৰকাৰী প্ৰশ্নোত্তৰ, গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যন, এনেবোৰ বিষয়ত বহুতো ভিডিঅ' প্ৰস্তুত কৰি পৃথকে প্লে'লিষ্ট বনাই থৈছোঁ। ডেছক্ৰিপশ্যনত লিংকবোৰ আছে, তোমালোকে ভিডিঅ'সমূহ চাবা। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ। এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।